বৰ্তমান ব্যৱহাৰ হৈ থকা কিছুমান মুদ্ৰা দেখুৱাবলৈ ওলাইছোঁ। এই মুদ্ৰাটো নতুনকৈ ওলাইছে, গতিকে এইটো কি মুদ্ৰা হয় আপোনালোকে চাওক। এইটো 20 টকীয়া মুদ্ৰা, এইটো সকলোৱে জানে আৰু এইটো বেছিদিন হোৱা নাই যদিও পৰিচিত হৈ গৈছে। 10 টকীয়া মুদ্ৰা, এইটো 20, এইটো 10, আৰু এইটো বেলেগ বেলেগ ষ্টাইলৰ আছিল, আজিকালি এনেকুৱাও হৈছে। গতিকে এইটো আমাৰ 5 টকীয়া মুদ্ৰা। 10 টকীয়াটো এনেকুৱাই আছে, 5 টকীয়াটো বেলেগ বেলেগ আছিল, অলপ ডাঙৰ টাইপৰ আছিল বা কালাৰটো আমাৰ এনেকুৱা নাছিল। এইটো আগত 2 টকা আছিল, এতিয়া আজিকালি 2 টকাটো এনেকুৱা। এটা শূন্যৰ পাৰ্থক্য, আৰু এইটো আপোনাৰ 1 টকীয়া। 1 টকীয়াত একো নাপায়, আগতে বহুত কিবা কিবি পাইছিল, আজিকালি এইটো বুঢ়া আঙুলি দেখুৱাই দিছে। গতিকে 1 টকীয়াটো কেইবছৰমান পিছত আৰু নচলা হৈ যাব, যেনেকৈ 25 পইচা 50 পইচা নচলা হৈ গৈছে, ঠিক তেনেকৈ 1 টকাটো নচলা হৈ যাব। 1 টকা 2 টকা 10 টকা আৰু 20 টকা, গতিকে এইখিনি দেখুৱালোঁ। গতিকে টকাৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ।